হেই দোস্তো, আজি মই বজাৰলৈ ওলাইছোঁ, দুৰ্গা পূজাৰ বজাৰ কৰিবলৈ। গতিকে মোৰ বাইকখন অলপ চফা মেলা কৰিব লাগিব, ধুনীয়াকৈ টিপ টপকৈ। কি কৰিবা, উপায়তো নাই, এইখন চাইকেলেৰে বজাৰ কৰিবলৈ যাবই লাগিব। বাইক চাইক বুলিবলৈ একোৱেই নাই, চাইকেলখনকে ধুনীয়াকৈ চফা মেলি যাব লাগিব আৰু। এজন ইউটিউবাৰে এনেকৈ চাইকেল চলাই ভিডিঅ' দেখাই বুলি নাহিব আকৌ। ওলাইছোঁ এয়া বজাৰলৈ লাহে লাহে, এনেকৈ গৈ আছোঁ। ঠেলি মেলি এডোখৰ ঠেলি উলিয়াব লাগিব গেটলৈ। এয়া ওলালোঁ, গৈ আছোঁ। অলপ ৰখিব, মানুহ কেনেকুৱা লাগিছে বজাৰ বজাৰ চাওঁচোন। গৈ গৈ আছো, তিনিআলি পাওঁ পাওঁ। অলপ ভিৰ যেন দেখিছোঁ মানুহ দেই, চাব। এয়া বজাৰ তিনিআলি সোমোৱাটো ৰাস্তাটো, সোমাওঁ। বাপৰে, ৰাতিপুৱাৰ পৰাই বজাৰত মানুহ ভিৰ লাগিছেইচোন। এইবাৰ পূজাৰ বজাৰ হেভি হ'ব যেন পাইছোঁ দেই। চাইকেলখনকে খেলি খেলি গৈছোঁ আৰু, উপায় নাই। সেইকাৰণে মোবাইলটো ভালকৈ ভিডিঅ'টো ওলালে খেলি খেলি গৈছিলোঁতো, মোবাইলটো অলপ খেলি গ'ল, ভালকৈ চিনিব পৰা নহ'ল ভিডিঅ'টো। বজাৰ পাইছোঁ আৰু, লাহে লাহে এইখিনিৰ পৰা অলপ গাঁও চাইডলৈ যাব লাগে, অলপ আগলৈ গৈ এয়া কাপোৰৰ দোকান বজাৰ, এইখিনিৰ পৰা সোমাম অলপ লেফ্ট চাইডে।
Ayam lah itu. Coba kita patut belajar. Belajar sekolah apa nih? Belajar kena ke bahat kota bu. Kena ke hat kota. Hat di golai. Hat di golai, na ini. Ini terus panas sih jadi ahis terus hat di golai lagi. Ekon asih sun, ekon ini pa itu loy di silo. Halo, selamat